আকাশবাণী গুৱাহাটী। আপোনালোকে অনুষ্ঠান শুনি আছে মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ শাখাৰ পৰা উপন্যাস পাঠ। এই অনুষ্ঠানত প্ৰচাৰ কৰি থকা হৈছে কাঞ্চন বৰুৱাৰ উপন্যাস অসীমত যাৰ হেৰাল সীমাৰ ধাৰাবাহিক পাঠ। পাঠ আৰু প্ৰযোজনা ইন্দ্ৰজিৎ দাসৰ অসীমত যাৰ হেৰাল সীমা। চম্পাই কৈছিল, আজি গধূলি যদি যুঁজৰ পাছত চম্পাৰ ওচৰলৈ ঘূৰি নাহোঁ তেন্তে চম্পাক হেনো আৰু কোনেও নেদেখে। কিন্তু সি যেন সম্ভৱ, যুঁজৰ সকলো বাতৰি তাই নিশ্চয় পাইছে। তথাপি শান্তিৰে বহি থাকিব নোৱাৰিলোঁ। ঘৰটোৰ প্ৰতিটো কোঠাত ঘূৰি ঘূৰি ভিতৰ চোতাললৈ গৈ চিঞৰি মাতিলোঁ, চম্পা, চম্পা, চম্পা! উত্তৰ নোপোৱাত ক্ৰমাৎ যে চিঞৰৰো মাত্ৰা বেছি হৈ গৈছিল ক'ব নোৱাৰিছিলোঁ। কিন্তু এসময়ত মুখৰ মাত বন্ধ হৈ গ'ল। কাৰোবাৰ কোমল হাত এখনে মুখত সোপা দি ধৰিলেহি। ইউ, কিহে পাইছে এনেকৈ বলিয়াৰ দৰে চিঞৰিবলৈ! শুনিলে মানুহে ভাবিব চম্পা হয়তো সঁচাকৈয়ে মৰি গ'ল। মোৰ মুখলৈ চাই চম্পাই হাঁহিছে, মই কিন্তু হাঁহিব নোৱাৰিলোঁ। এবাৰ বুকুখনত হাত দি চাচোন চম্পা, ইমান পৰ ক'ত আছিলি? হাবাথুৰি খাই তোক বিচাৰি ফুৰিছো আৰু তই হাঁহিছ? নাহাঁহি কি কৰিম কোৱা, দাপোনত তোমাৰ মুখ দেখিলে তুমি নিজেও হাঁহিবা। ক'ব নোৱাৰো, সঁচাই যিটো ভয় খাইছিলো। কিয়? মই মৰিলো বুলি? মোক নমৰাকৈ জানো তই মৰিবি? কেলৈ বাৰু ইমান ভয় খোৱা? কাৰণ বিচাৰি নাপাওঁ। হ'ল হ'ল বাৰু, এতিয়াতো মোক পালা, আহা ঘৰৰ ভিতৰলৈ। যা হওক, মোলৈ তেন্তে অলপ মৰম আছে। মৰম তোলৈ? নাই, অলপো মৰম নাই। দুয়ো ঘৰৰ ভিতৰ সোমালোহি। চাকিৰ পোহৰত চম্পাই মোক এবাৰ ভৰিৰ পৰা মূৰলৈকে ভালকৈ চাই লৈ শাসনৰ সুৰত তাহানিকালৰ মাৰ মাতটো অনুকৰণ কৰি ক'লে, সেয়া দেখিছানে বাৰু, মই ইমান যতনেৰে আজি সজাই পৰাই দিলোঁ আৰু তুমি পোছাকটোৰ এই অৱস্থা কৰিলা নহয়। ধূলি লৈ লেতেৰা হোৱা সন্তানৰ প্ৰতি মাকৰ চেনেহৰ শাসন, চম্পাৰ কথাৰ ভংগীয়েই তেনেকুৱা। ঋণী ঋণী মনত পৰে শৈশৱৰ দিনবোৰত মাৰ শাসনৰ কথা। দুয়ো হাতযোৰ কৰি ময়ো তেতিয়াৰ দৰেই উত্তৰ দিলোঁ, আই মাতৃ, আজিৰ পৰা আৰু কেতিয়াও ধূলিলৈ ধেমালি নকৰোঁ। বাৰু, মনত থাকে যেন। চম্পাৰ স্মৃতিশক্তি বৰ বেছি, মায়ে শুনা হলে অবাক হৈ গ'লহেঁতেন। ওচৰলৈ আহি ক'লে, এবাৰ চোৱাচোন ভালকৈ নিজৰ অৱস্থাটো। যুদ্ধ আৰম্ভ হোৱাৰ পৰা এতিয়ালৈকে নিজৰ ফালে চাবৰ অৱসৰ হোৱা নাছিল। চম্পাৰ কথাত চাই দেখিলোঁ, বাওঁহাতৰ বাউসীৰ পৰা কিলাকুটিলৈকে চোলাটো দুফাল হৈ নগ্ন হাতখন দেখা দিছে। তাৰ এঠাইত পোৱা আঘাত এটাৰ পৰা অলপ অলপকৈ তেজ বিৰিঙি ওলাই আছে। গাৰ ঠায়ে ঠায়ে চোলাটো ফটা, গোটেই গা জুৰি তেজৰ চেকা। চুৰিয়াখনৰ এফালে আঁঠুৰ পৰা তলচোৱা নাই, আন দাঁতিৰ আগটো মাটিত চুঁচৰি ফুৰিছে। ঘড়িয়ালৰ ছালৰ বৰ্মখনো ভৰিত নাই।
মূৰৰ বিশৃংখল চুলিবোৰৰ মাজে মাজে লাগি আছে ভগা ভগা ফুলৰ পাহিবোৰ। ভাবি আচৰিত লাগিল, এই অৱস্থাৰে কেনেকৈ ইমানবোৰ মানুহৰ আগত ওলাইছিলো, বিশেষকৈ গৌৰীৰ। কিন্তু কাৰো চকুৰ দৃষ্টিত মোৰ এই অৱস্থাৰ সম্ভেদ নাপালো কিয়। চম্পাই হাতৰ আঘাতটো ভালকৈ পৰীক্ষা কৰি কৈ উঠিল, তুমিও যেনে মানুহবোৰো দেখিছো সেই, যদি অলপ কাণ্ডজ্ঞান আছে, যিটোৰ প্ৰথমতে প্ৰয়োজন তাক এৰি দিছে অভিনন্দন। ইমানবোৰ চকুৰ মাজতনো এযোৰাও নগলনে তোমাৰ এই কটা দুখৰলৈ? চাওঁ বহা ইয়াতে। ওচৰৰ মূঢ়া এটাত বহি লৈ কলো, তাকেইটো, আনৰ চকুনো আৰু পৰে কেনেকৈ? তাততো মোৰ আৰু কোনো দৰদী চম্পা নাছিল, তাৰোপৰিও সকলোবোৰে চম্পাৰ গৌৰৱত ইমানেই আত্মহাৰা যে চন্দনৰ শাৰীৰিক সুস্থতাৰ কথা সুধিবলৈ সময় কত? চম্পাই কটাডোখৰত দৰৱ দি বান্ধি দিয়াৰ লগে লগেই কলে, দাদা, তুমি বৰ হিংসা কৰিয়া। দুই এজনে চাগে ভুলতে মোৰ নাম মুখত ল'লে, তাকো তোমাৰ সহ্য হোৱা নাই নহয়। অথচ ফুলৰ মাজত ডুবাই আটায়ে তোমাক অভিনন্দন দিলে, তথাপি তয়ে বাৰু কচোন চম্পা, সহ্য হয় কেনেকৈ? সেই পুৱাৰে পৰা সন্ধিয়ালৈকে সমানে তৰোৱাল ঘূৰাই ঘূৰাই হাজাৰ শত্ৰুক বধ কৰিলো, নিজৰ গাৰ ইমানবোৰ তেজ গ'ল, অথচ তাৰ সকলো মূল্য দিলে তোক। তাৰ মানে? মানে আচলতে ফুলৰ মাজত ডুবাই অভিনন্দন মোকতো দিয়া নাছিল, দিছিল তোক। তোৰ এই এধানি আঙুলিৰ সেই ফুটা তেজক, তোৰ মাজত লুকাই থকা তাৰ অদৃশ্য শক্তিক। চম্পাৰ হাতৰ ধুনীয়া আঙুলিবোৰ টানি আনি এটা চুমা দি কলো, চম্পাৰ তেজৰ ওচৰত চন্দনৰ তেজৰনো মূল্য আৰু কোনে দিব? আই ঐ দেহি, বেজাৰ লাগিছে। লাগিছেতো আকৌ, আনকি তয়ো নিদিলি। দেহি ঐ, বাৰু বাৰু বেজাৰ নকৰিবা, আনে নিদিলে নালাগে দিব, মই তোমাক তোমাৰ বীৰত্বৰ পুৰস্কাৰ। তই নিদিলেনো আৰু কোনে দিব? যুঁজৰ পৰা তোৰ ওচৰলৈকে দৌৰি আহিছো। দে চম্পা, যি পুৰস্কাৰে দিয় দুয়ো হাতেৰে বুটলি ল'ম। ৰবা বাৰু, ভাবি চাওঁ কি দিব পাৰোঁ। মোৰ ইমানবোৰ দিবলৈ আছে যে তাৰ ভিতৰত কোনটো এৰি কোনটো দিওঁ বাছি উলিয়াবকে পৰা নাই। পৰা নাই যদি কষ্ট কৰিব লাগিছে কিয়, গোটেইবোৰে দি নিদিয় কিয়? গোটেইবোৰ দি দিলে যে মোলৈ একো নাথাকিব, তাৰ উপৰিও গোটেইবোৰ তোমাৰ দুয়ো হাতত নধৰিব, আৰু তাৰ ভৰো ইমান বেছি হ'ব যে সেই ভৰত তুমি সোপাকে লৈ একেবাৰে অতল সাগৰত ডুবি তলি পাবাগৈ। নাই নাই, গৌৰীক ইমানটো আঘাত দিব নোৱাৰি, তাতকৈ বৰঞ্চ তুমি ইয়াতেই শান্ত হৈ বহি থাকা, তোমাৰ যিটো বস্তুৰ এতিয়া আটাইতকৈ বেছি প্ৰয়োজন মই তাকেই আনি দিওঁ, উঠি নাহিবা। মোৰ ওচৰৰ পৰা চম্পা গ'লগৈ আৰু অলপ পাছতেই মাত দিলে, দাদা আহা। চম্পাৰ ওচৰ পালোগৈ, কোঠাটোত দেখিলো মজিয়াত আসনৰ সন্মুখত বহল বানকাহি এখনৰ ওপৰত নানা তৰহৰ খোৱাবস্তু ধুনীয়াকৈ সজোৱা, ওচৰৰ আন এখনত ফল মূল, বানবাটিত গৰম গাখীৰ। বুজিবলৈ বাকী নাথাকিল গোটেই দিনটো চম্পা কিয় পলাই ফুৰিছিল। আজিৰ আনন্দ উৎসৱৰ পৰা নিজক সম্পূৰ্ণৰূপে বঞ্চিত কৰি চম্পাই ইয়াত অকলে অকলে বহি আপোন মনে এইবোৰেই কৰিছে, যাতে যুঁজৰ পৰা উভতি অহা মাত্ৰকে মোৰ আগত তুলি দিব পাৰে। আনৰ দৰে চম্পাই নাভাবে, বাহ্যিক আড়ম্বৰেৰে সৈতে জাকজমকৰ মাজত পৃথিৱীক জনাই সকলোৱে মোক সন্মান দিলে, কিন্তু চম্পাৰ অব্যক্ত অভিনন্দন, অন্তৰৰ গোটেইখিনি চেনেহ ঢালি দি যতনেৰে কৰা এই বস্তুখিনিৰ মাজতে পাইছো। মুখ ফুটাই কোনোদিনেই চম্পাই একো নকয়। বৰফৰ আৱৰণত ঢাক খাই থকা নদীৰ তলৰ প্ৰখৰ সোঁতৰ দৰে চম্পাইও ঢাকি ৰাখে মোৰ প্ৰতি চেনেহ মৰমৰ সোঁত। মই জানো গোটেই জীৱন চম্পাৰ চেনেহজালৰ মাজত নিজক ঋণী কৰিয়েই তুলিছো, প্ৰতিটো খোজত তাই দান কৰিয়েই গৈছে, কোনোদিন প্ৰতিদান বিচৰা নাই। আজি মোক দিয়াৰ দৰে
চম্পাকো সকলে সন্মান যাচি আনন্দৰ মাজত ডুবাই দিবলৈ বিচাৰিছিল। কিন্তু চম্পাই সকলো ত্যাগ কৰি পলাই আহি নীৰলে ইয়াত ৰৈ আছে মোলৈ। মই আহিম, চম্পাই মোক খাবলৈ দিব। আনন্দত সুখত বুকুৰ কোনোবা এঠাইত টনটনকৈ উঠিল। মুখ ফুটাই একো ক'ব নোৱাৰিলোঁ। বোধ কৰোঁ চকু দুটাও চলচলীয়া হৈ উঠিছিল। চম্পা ওচৰলৈ আহি হাতত ধৰিলেহি। দাদা, কি হ'ল? তোমাক লৈ দেখিছো আৰু নোৱাৰো, ছোৱালীৰ দৰে কোমল নহবাচোন, আহা। নিজক সংযত কৰি আসনত বহিলোহি। মইতো মানুহ, তোৰ মৰমে যে শিল চেপিও পানী উলিয়াব পাৰে। ধন্যবাদ দি আৰু তোক অপমান নকৰো। নালাগে নালাগে ধন্যবাদ দিব, তোমাৰ ধন্যবাদ আশা কৰি মই একো কৰা নাই। আনে নুবুজিলেও মইতো বুজো, অভিনন্দনৰ ফুলেৰে তোমাৰ পেট নভৰে। ৰাতিপুৱাৰে পৰা নিশ্চয় পেটত খুটকণ এটাও পৰা নাই, পৰিছে জানো? অঁ, তই দেখো সকলো জানই, সুধ কিয়। কিন্তু মাজে মাজে ভাবিলে মোৰ আচৰিত লাগে চম্পা। কি? তই বাৰু কেনেকৈ ক'ব পাৰ মোক কেতিয়া কি লাগে, মই কেতিয়া সুখত হাঁহো কেতিয়া দুখত হাঁহোঁ। মোৰ মুখলৈ চাই মই কোৱাৰ আগতে তই কৈ দিয়, মই কি ক'ব খুজিছোঁ, মই কি ভাবিছোঁ, কেনেকৈ বাৰু মোক ইমান স্পষ্ট বুজি পাৱ, কচোন। তোমাৰ লগত সেই সৰুৰে পৰা একেলগে একেডাল গছৰ ছাতে ডাঙৰ দীঘল হ'লোঁ। তোমাকে যদি আৰু নুবুজিলোঁ তেন্তে কাক বুজিম কোৱা। মই কিন্তু তোক আজিও বুজি নাপালোঁ চম্পা। নালাগে নালাগে আৰু মোক বুজিব, এতিয়া খোৱা, আৰু কিবা দিম। কাঁহীখনলৈ চাই অবাক হৈ গ'লোঁ। ইমানবোৰ বস্তু প্ৰথমে দেখি ভবাই নাছিলোঁ যে শেষ কৰি আকৌ খুজিব লাগিব। চম্পা, গোটেইবোৰ ময়ে খালোনে? নাই নাই, ময়ো খাইছিলোঁ। তই চাগৈ ভাবিছ মই কি ৰাক্ষস, তোৰ ভাগৰখিনি দিলি হ'ব পাই। আৰু হঠাৎ মনত পৰি বৰ সংকোচ হ'ল। তাইক এৰি কোনোকালে অকলে নাখাওঁ। চম্পাই মোৰ মুখলৈ চাই আকৌ হাঁহিলে। যা হওক, বৰ মনত পৰিলে মোলৈ। বাৰু খোৱা, সংকোচ কৰিব নালাগে, মই আজি খোৱা হ'লেও একেলগে নাখালোহেঁতেন। সদায়েতো খাওঁ, আজি যদি তোমাক খোৱাই তৃপ্তি পাওঁ ক্ষতি কি। তাৰ ঠিক তিনি ঘণ্টামান পাছত চকমক খাই উঠি বহিলোঁ। খোৱাৰ শেষত নুশুওঁ বুলিয়েই মূঢ়া এটাত বহি জিৰাইছিলোঁ। ৰাতিয়েই যুঁজৰ ঠাইলৈ উলটি যোৱাৰ কথা মনত পৰিল। চম্পাই কৈছিল, তুমি অলপ জিৰোৱা, মই এতিয়াই আহিছোঁ। ভাবি নাপালোঁ বিছনালৈ কেতিয়া আহিলোঁ। আন্ধাৰত ভালকৈ একো দেখা নাই, একো ধৰিব নোৱাৰি নিজকে নিজে প্ৰশ্ন কৰিছোঁ, মই ক'ত, মই। তুমি এতিয়া বিছনাত। কোঠাটোৰ এটা আন্ধাৰ চুকৰ পৰা চম্পাৰ উত্তৰ আহিল। লগে লগে কোনোবাই হাঁহি উঠিল। চকু দুটা মোহাৰি ললোঁ। বোধ কৰোঁ ডাঙৰ ডাঙৰকৈ ভাবিছিলোঁ চম্পাই শুনিলে, কিন্তু হাঁহিলে কোনে। ওচৰৰ কোঠাৰ পৰা অলপ অলপকৈ পোহৰ আহিছে। চম্পা, তই নে আন কোনোবাই হাঁহিছিল? যেয়ে হাঁহক লাগিলে, তোমাক কেলৈ লাগিছে? উঠা আৰু শুব নালাগে, নুশু বুলি কৈছিলা নহয়, উঠা, সোনকালে ওলোৱা, মোৰ লগত এতিয়াই যাব লাগিব। কলৈ? চম্পা, মই বিছনাত শুলোহি কেতিয়া, আৰু কিমান সময় শুলো? বহুত সময়, এতিয়া মাজৰাতি। মাজৰাতি? জাপ মাৰি বিছনাৰ পৰা উঠিলোঁ। সেই গধূলিতে শুইছিলোঁ। অশোকে চাগৈ কি ভাবিছে মোক। লৰালৰিকৈ পোচাকটো ভালকৈ পিন্ধি ললোঁ। তই কিয় মোক জগাই নিদিলি চম্পা, বৰ বেলি হ'ল। সেই দেখিয়েতো কৈছোঁ, সোনকাল কৰা, মোৰ লগত এতিয়া এবাৰ জেঠাইদেউৰ ওচৰৰ পৰা আহিব লাগিব। হঠাৎ মালৈ মনত পৰিল। তাকেইতো, গধূলিতে এবাৰ যোৱা মোৰ উচিত আছিল, কিন্তু এতিয়া। আজি মাৰ ওচৰলৈ নগ'লে বেয়া পাব চম্পা। পাব,
যদিও তোমাক সেই বিষয়ে একো নকয়। তই কেনেকৈ জানিলি? তোমাতকৈ জেঠাইদেউক মই বেছি জানো, সেই দেখিয়ে কৈছো আৰু এতিয়া লগত নিব খুজিছো। তুমি বা মই এজন গলেই নহব, আজি আমি দুয়ো যাব লাগিব। ভাবিলো তেতিয়াই নগলে কাইলৈ নিশালৈকে আৰু যোৱা নহব। কোনে জানে যুঁজৰ কথা, আৰু হয়তো দেখা নহবও পাৰে। তৎক্ষণাত যোৱাটোকেই ঠিক কৰিলো। হওক অলপ দেৰি, চম্পাৰ লগত খোজ ললো। আহোঁতে ওচৰৰ কোঠাটোত শব্দ হোৱাত ৰৈ পৰিলো। সেয়া কোন? উত্তৰ নাহিল। সোমাই চাব খুজিছিলো, চম্পাই মোক টানি লৈ গ'ল। বলা বলা, সেয়া একো নহয়। চম্পাৰ মুখলৈ চাই দেখো তাই হাঁহিছে। সময় নাই, সেই দেখি আৰু জোৰ নকৰিলো। পদূলিমূৰলৈ ওলাই আহি দেখিলো মোৰ বাগিখন তাত ৰৈ আছে। বাটত যাওঁতে আকৌ এবাৰ চম্পাক সুধিলো, চম্পা, কোঠাটোত কোন? সেয়া মোৰ আলহী। আলহী? ভাবি নাপালো চম্পাৰ এনে কোন আলহী থাকিব পাৰে যিজনাক মোক দেখুৱাবলৈ চম্পাৰ ইমান আপত্তি। ক'ব নোৱাৰো কিয় হঠাৎ মোৰ হিংসা হ'ল। মনে মনে অহা দেখি চম্পাই আকৌ হাঁহিলে। কি হ'ল, হিংসা হৈছে? নালাগে বাৰু মোৰ আলহীৰ কথা ভাবিব, তাতকৈ বৰঞ্চ ভাবাচোন তোমাক জেঠাইদেৱে আজি কেনেদৰে অভ্যৰ্থনা কৰিব। মোক নে তোক? বাৰু দুয়োকে। ইমান পৰে শ্ৰোতাসকলে, উপন্যাস পাঠ অনুষ্ঠানত কাঞ্চন বৰুৱা ৰচিত উপন্যাস অসীমত যাৰ হেৰাল সীমাৰ ধাৰাবাহিক পাঠৰ সত্তাৰিংশ খণ্ডটি শুনিলে। পাঠ আৰু চন্দনৰ চৰিত্ৰত অভিনয় কৰিলে ইন্দ্ৰজিৎ দাসে। আনন্দ চৰিত্ৰত অভিনয় কৰিলে চম্পা, বৰ্ষাৰাণী বিষয়া আৰু গৌৰী স্নিগ্ধা গগৈ। শীৰ্ষ গীতৰ ৰচনা ৰাজীৱ বৰুৱাৰ, সুৰ জ্যোতিষ বৈশ্যৰ, সংগীত ধ্ৰুৱজ্যোতি বৈশ্যৰ আৰু কণ্ঠ চয়নিকা বৈশ্যৰ, আৱহ সংগীত তৰালী শৰ্মাৰ, প্ৰযোজনা ইন্দ্ৰজিৎ দাসৰ। অসীমত যাৰ হেৰাল সীমা উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ পৰৱৰ্তী খণ্ড প্ৰচাৰ কৰা হ'ব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে। নদীৰ নাম কি?